Hello guys, welcome to the Porkvlogs 321. আকৌ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। গাইজ ইমান গৰম নহয় আজি নক'ব আৰু কি ক'ম। তেনেহ'লে বেছি দেৰি নকৰি আজি ব্লগছটো আৰম্ভ কৰি দিওঁ আৰু আজি কি দেখাব পাৰোঁ ভিডিঅ'ত চাই থাকক। গাহৰি মাংস এই বজাৰলৈ গৈছিলোঁ আনিলোঁ আৰু অকণমানকৈ। আলু কাটি থোৱাই দিয়া আছে, এইফালে পিঁয়াজ, তাৰপিছত আছে লাই শাক আৰু খাম আৰু এই সাজেই হ'ব আজি আমাৰ। চ' এতিয়া খুন্দনাটো লৈ ইয়াতে আদা নহৰু জলকীয়া দি থোৱা আছে, অলপ পেষ্ট বনাওঁ আৰু দেই। একচুৱেলি গাইজ মিক্সাৰতকৈ খুন্দনাত একচুৱেলি সোৱাদটো বেছি। চ' খুন্দনা মানে কি আৰু লোকেল আৰু হয়নে গাইজ। এইফালে চাওকচোন এইটো কি হয়, এইটো দেখা পাইছেনে? ইমান নেগুনি হৈছে নহয়, নেগুনিৰ পোৱালি ইফালে দৌৰি থাকে তাৰমানে। খেলিব লাগিব যেনহে পাইছোঁ আৰু কি কৰিম আৰু এতিয়া। ত' গাইজ এতিয়া বনাবলৈ ৰেডি গাহৰি মাংস। চ' পিঁয়াজ চিয়াজ এইবিলাক চব আইটেমছ ৰেডি কৰা হৈছে। এইফালে মাংস, এইফালে পেষ্টটো ধুনীয়াকৈ হৈ গৈছে। চ' এতিয়া কেৰাহী তেল দিয়া হৈছে, গৰম হৈ গ'ল। চ' এতিয়া পিঁয়াজ দি দিব লাগিব। চ' পিঁয়াজ দিয়া হৈ গ'ল, গৰম হওক, সিজক অলপ। এতিয়া আমাৰ এইটো পেষ্টটো এইখিনিও দিয়া হৈ গ'ল। চ' এতিয়া অলপমান আৰু লৰাব লাগিব আৰু। খিনিও দিয়া হৈ গৈছে। চ' গাইজ মানে কি অলপ কি কাটি বনাই আছোঁ, বেয়া চেয়া নাপাব দেই। ভিডিঅ'টো বহুত দীঘল হৈ যায়, নহ'লে আপোনালোকে বৰিং পাব। চ' ডেটছ ৱাই কাটিছোঁ আৰু অলপ। এইটো মছলাৰ লগত খাই পাইছেনে? গাহৰিৰে মছলা, পৰ্ক মছলা। ধুনীয়া সোৱাদ হয় দেই গাহৰি মাংসৰ লগত, মানে পূৰা ধুনীয়া আৰু কি ক'ম আৰু ৰেষ্টুৰেণ্ট ষ্টাইল। অকণমান ঢাকি দিওঁ অলপ টাইম। খুন্দনাটো ক'ত গ'ল? পালোঁ দেই, খুন্দনাটো ঢাকি দিওঁ। চ' গাইজ অলপ টাইম ৰখক। অলপমান বাহিৰত ওলাই যাওঁ গাইজ, কি ক'ম। ইমান গৰম নহয়, ইমান গৰম, পূজাৰহে গৰম যেন। পূজাও আহিল। চ' গাইজ কাপোৰ কানি কিনিল নে নাই ক'বচোন কমেণ্ট বক্সত, জনাব বাৰু। আমি বাৰু দুখীয়া মানুহ, ক'তনো কাপোৰ বাৰু কিনিম। ত' গাইজ মাংসখিনি ধুনীয়াকৈ সিজি আছে। চ' ইয়াত এতিয়া অলপ কাটি থোৱা পিঁয়াজ আছিল, এইখিনি অলপ দি দিওঁ, তেতিয়া অলপ টেষ্টটো বেছি, অলপ ফ্লেভাৰ বেছি ধুনীয়া হৈ আহে। চ' পিঁয়াজখিনি দি দিলোঁ আৰু। এতিয়া গাইজ আলুখিনি, কাটি থোৱা আলুখিনি দি দিওঁ। খাবলৈ ধুনীয়া হ'ব দেই আজি। এইবাৰ আহি গ'ল লাই শাকৰ পাল। চ' লাই শাকখিনি দি দিওঁ। আৰু আছে টাইম, আৰু এটা বস্তুৰ টাইম আছে, অলপমান ৱেইট কৰিব লাগিব। চ' সেয়াৰো টাইমটো আহি গ'ল। চ' এতিয়া বিলাহী দিবলৈ টাইম হ'ব। চ' কাটি থৈয়ে দিয়া আছিলে, বিলাহীখিনিও দি দিওঁ, চৰি। চ' বিলাহীখিনিও দি দিয়া হৈ গ'ল। চ' এতিয়া অলপমান সিজক আৰু।
আমাৰ গাহৰি মাংস কি ক'ম এইটো কাৰী বুলিয়ে ক'ব লাগিব আৰু ৰেডি হৈ গ'ল অলমষ্ট খালি পানীখিনি অকণমান শুকাব লাগিব এনিৱে ৰেডি হৈ গ'ল দেখিবলৈও ধুনীয়া হৈছে খাবলৈতো সোৱাদ হ'বই অভিয়াছলি গাহৰি মাংসৰ সোৱাদেই বেলেগ চ' অলপ টাইম ৰখোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু প্লিজ মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই যদি ফ'ল' কৰি ল'ব আকৌ এতিয়া কি ক'ম বাৰু কৰি দিব আৰু লাইক কমেণ্ট ছাবস্ক্ৰাইব লগ পাম নেক্সট ভিডিঅ'ত টিল দেন বাই